Hello everyone, স্বাগতম জানাইছো মোৰ চেনেলৰ আন এটা ভিডিঅলৈ আশা কৰো সকলো ভালে আছে প্ৰথমতে শারদীয় দুৰ্গা পূজাৰ সকলোকে শুভকামনা জনালো আশা কৰো সকলোৱে সাবধানেৰে ভালদৰে দুৰ্গা পূজা সাবলৈ গৈছে পালন কৰিছে নিশ্চয় আশা কৰো দুৰ্গা মায়ে সকলোৰে দুখ আমাৰ জি এয়া পৰিস্থিতি হৈ আছে সকলো যেন হামৰি এবাৰ ভাল এটা আৰম্ভনি কৰে তাৰে কামনা কৰিলো সকলোৱে ভাল হওক আপোনালোকলৈ এটা খুব স্পেশাল ভিডিঅ' লৈ আনিছোঁ এইটো স্পেশাল ভিডিঅ' এইটো কাৰণে কৈছোঁ যে মোৰ ওচৰৰে এজন দাদা তেওঁ বহুদিনৰ আগৰ পৰাই পূজাৰ বহুদিনৰ আগৰ পৰাই তেওঁ নিজে হাতেৰে ফুল এনেকুৱা হাঁহ বা তেনেকুৱা জন্তু তেনেকৈ বহুত কিবাকিবি বনাই পূজাত বিকিবৰ বাবে এই বহুদিনৰ পৰাই কষ্ট কৰি আছিলে সেয়েহে অলপমান আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ তো মই প্ৰথমতে বস্তুখিনি দেখুৱাই লওঁ আপোনাক তাৰপাছত মই দাদাজনৰ লগত চিনাকি কৰাই দিম আৰু অলপমান কিবা কিবি সুধি মোক কেনেকৈ কি হৈছে তো বলক আমি প্ৰথমতে বস্তুখিনি চাই লওঁ তো বলক এতিয়া আমি বস্তুখিনি প্ৰথমতে চাই লওঁ দাদাজন মই যাৰ কথা কৈছিলোঁ যে পূজাৰ আগতে ইমান ধুনীয়া ধুনীয়া বস্তু বনাইছিলে তুমি কৈ দিয়া অলপ কি কি এয়া গীটাৰ এইটো ইলেক্ট্ৰনিক গীটাৰ আৰু এইটো আমাৰ বিনা বুলি কোৱা হয় তাৰপিছত এইটো আমি বৰটোকোলা বনাইছোঁ আৰু এয়া হৈছে ফুলৰ টাব আৰু এয়া আমাৰ ধৰক নিজে হাতেৰে বনোৱা থলুৱা বস্তু বুলি ক'লেও বেয়া নহয় আৰু এয়া ফুলৰ ফুলৰ এইবিলাক টাব বনোৱা হৈছে ইয়াত ফুল ৰাখিবও পাৰে ফুলৰ বাতি লিখিয়া বনোৱা হৈছে এইবিলাক আৰু এইটো আমাৰ ডলফিন বনোৱা হৈছে লোকেল ডলফিন বুলি কৈছোঁ আৰু বৰ বিশেষো ভাল হোৱা নাই আৰু ফুল দেখাই দিম ফুল এইবিলাক বনোৱা হৈছিলে আৰু এনেকৈ ঊলৰ ফুল এইবিলাক ঊলৰ এনেকৈ বনোৱা হৈছে আমি বনাইছোঁ আৰু ঘৰত আৰু ঘৰতে এটা হেঁপাহ আছিলে ধৰক ডাইনছৰ এটা বনাবলৈ মনৰ আশা এটা পোহ হ'ল আমি ডাইনছৰ এটা বনালোঁ আৰু এইটো ডাইনছৰ এইটো ডাইনছৰ এটা বনোৱা হ'ল মনৰ আশা এটা আছিলে হেঁপাহটো পূৰ কৰিলোঁ আৰু চিমেণ্টৰে হয় বাৰু এইবোৰ তুমি চব অকলেই কৰিছিলানে নে অকলে বুলি নহয় আৰু আছে ঘৰত ময়ো আছোঁ মোৰ মানুহজনীও আছে নবৌ আছে তেখেতসকলেও সহায় কৰাৰ কাৰণে ইমানখিনি সক্ষম হ'বলৈ পাৰিছোঁ এইফালে কাম লাগি আছে চালে দেখি পাবহি আৰু কেনেকৈ বনাইছিলে এইটো কাগজৰ ফৰ্মা কটা হৈছিলে কাগজৰ ফৰ্মা কাটি পেলাই ইয়াক আঠা দি ধুনীয়াকৈ বনাই ইয়াৰ ওপৰত কাপোৰ মৰা আছে কাপোৰ মাৰি পেলাই হোৱাইট চিমেণ্ট লগাই দিয়া হৈছে লগাই পেলাই কালাৰ পেইণ্টিং কৰি পেলাই ধুনীয়াকৈ বনোৱা হয় হোৱাইট চিমেণ্টৰ হয় আৰু বস্তুটো পটককৈ নাভাঙে সেইটো অলপ বাজেও গোটা হয় এইটো অলপ চাউণ ওলাই বাজে বজাব পাৰি চববোৰ ধৰক তেনেকুৱাই আৰু হোৱাইট চিমেণ্টৰে হয় আৰু ফৰ্মাটো তেনেকুৱাই একেটাই ইয়াৰ ভিতৰতো আপোনাৰ কাৰ্টন আছে কাৰ্টনৰ ওপৰত আমি হোৱাইট চিমেণ্ট মাৰিছোঁ আৰু কালাৰ কৰা হৈছে ফুলদানিবিলাক মানে ঊল আনি পেলাই কাটি পেলাই এইবিলাক বনোৱা হৈছে সেইটো সেইটো কাগজৰ ফৰ্মা বাট কাটি পেলাই চাৰি স্কোৱাৰ কৰি আঠা দি লগোৱা হৈছে তাৰ ওপৰত হোৱাইট চিমেণ্ট মাৰিছোঁ আৰু প্লাষ্টাৰ মৰা হৈছে প্লাষ্টাৰ মৰা হৈছে এইবোৰ ঊলেৰে ন এইবিলাক ঊল ঊল আমি টাউনৰ পৰা কিনি আনো কিনি আনি পেলাই এইবিলাক ফৰ্মা আছে ফৰ্মাত ফ্ৰেমত এশ পাঁচডাল এশ বিছডাল ক'ৰবাত ডেৰশডাল এনেকৈ পকাই পকাই বস্তুটো লাডু কৰা হৈছে বনোৱা হৈছে আৰু ইয়াৰ ভিতৰত আপোনাৰ
তাৰ আছে এলুমিনিয়াম তাৰ তাৰবিলাকে পকাই পকাই চিমেণ্টৰ গিলাছ যিবিলাক পেইণ্টিং কৰি পেলাই আমি বিকিছোঁ প্ৰফিট 150 টকাকৈ গৈছে কেনেকুৱা 150 টকা 150 এই ডাইনাচৰটো তেনেকৈ ডাইনাচৰটো ফৰ্মাত দহ কাগজে কাটি পেলাই বস্তুটো দাঁত কৰি শকত কৰা হৈছে তাৰ ওপৰত প্লাষ্টিক পেন মাৰিছোঁ দাঁতবোৰ এইবিলাক টিঙৰ হয় টিঙৰ প্লাষ্টিক পকাই পকাই জোঙা কৰি বনোৱা হৈছে এইটো পটকৈ নাভাঙে এইবিলাক টান আছে এইটো প্ৰাইচ 1200 টকা দুটা বনোৱা হৈছিলে এটা এটা গ'ল এইটো বনাওঁতে প্ৰায় 2 সপ্তাহমান লাগি গৈছে এনেই তুমি কিমান দিনৰ পৰা বনাই আছিলে মই 4-5 মাহৰ পৰা আগৰ পৰা বনাই আছিলোঁ আধানি বিক্ৰী হ'ল হয়নে আধানি বিক্ৰী হ'ল আজি লাষ্ট আৰু এৰি দিছোঁ আৰু আকৌ অহা বছৰ নতুন কিবা প্ৰগ্ৰেম ওলাব লাগিব বনাব লাগিব বনোৱা নাই মোৰ শ্ৰীমতী আছে তেখেতেও বহুত সহায় কৰিছে তেখেতৰ পৰাই এইবিলাক বনাই গোটেইখিনি বনিছে উঠি দিয়া অকণমান দেখি নাপাব এয়া মোৰ শ্ৰীমতী হেল্পাৰ মোৰ হেল্পাৰ কষ্ট কৰিছে দিনে ৰাতিয়ে ভাত এটাও বাঢ়ি যায় আশা কৰোঁ ভিডিঅ' চাই নিশ্চয় অলপ হ'লেও ভাল পালে আৰু বস্তুখিনি কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব ত' আজিলৈ আহিছোঁ বাই বাই।